Hello everyone, hakolke mur channel lo swagatam janaisu aru aji mul loisu ane tinotun video aru dekhise apnalke freshman social 2021 amar department er anusthito korana bohoto adorni hobar kichu sudisso aji mul video ti dekhuam aru akha kora apnalke bhal baba video ti sai gotike ahoksun video ti majale akmaru aru ei tu hoise amar university er auditorium mane ei tu general jibila meeting setting yate anusthito hoy aru apnalke aji sai jao mure video tu আৰু ইয়া হৈছে মাছমৰাৰ জন্মনি ইয়া হৈছে সেলফি পইণ্ট আজিকালি যেতিয়া সকলোতে বনায় ন যিকোনো অনুষ্ঠানতে সেলফি পইণ্ট থাকে সেলফি মেইন আমাৰ ছোৱালী সকলৰ কাৰণে বিশেষকৈ আৰু ইয়া আমি কিছুমান কাৰ্ড বনাইছো সেলফি পইণ্টৰ কাৰণে আৰু গতে আমাৰ ডিপাৰ্টমেণ্টৰ যিখিনি আমি ছেকেণ্ড ইয়াৰ বেটছ সেইখিনি আমি বনাইছো আৰু ইয়া নৱাগতসকলক আদৰণি জনাইছে আমাৰ বান্ধবী বিলাকে আৰু ইয়া আপোনালোকে চাই যাওক আৰু বিশেষ ন আৰু কি কম নৱাগত আদৰণি সভা বুলি ক'লে বহুত এটা ভাল লাগে এটা এনজয় কৰাৰ এটা সুবিধা পাওঁ যিহেতু পঢ়াৰ মাজতে ব্যস্ত থাকো গতিকে পঢ়াৰ মাজে মাজে অলপ এনজয় হ'ব লাগে মানুহৰ জীৱনত গতিকে নৱাগতসকলক আদৰণি জনাইছোঁ আৰু ময়ো আদৰণি জনাইছোঁ মোৰ ভিডিঅ'ৰ জৰিয়তে ৱেলকাম টু আৱাৰ এম বি এ ফেমিলি এণ্ড সেয়াই আৰু চাই থাকক আপোনালোকে মোৰ ভিডিঅ'টো হৈছে আমাৰ বন্তি প্ৰজ্বলন কাৰ্যসূচী আৰু আমাৰ students from both senior and junior batches.
First of all, I congratulate the senior.